যোৱাকালি আমি দেখিছোঁ যে ৰাইজৰ দলৰ কেন্দ্ৰীয় মুখপাত্ৰ আনিছুৰ ৰহমানৰ নামৰ ব্যক্তি এজনে গৰিয়ামৰীয়া দেখি লোকসকলক তেওঁ দালাল বুলি সম্বোধন কৰিছে। গতিকে এই ক্ষেত্ৰত আমি সদৌ অসম গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদৰ পৰা ৰাইজৰ দলক আমি তীব্ৰ গৰিহণা দিছোঁ। লগতে এই আনিছুৰ ৰহমান নামৰ ব্যক্তিজনক আমি ক'ব খুজিছোঁ, আমি যে বাংলাদেশী অবৈধ বাংলাদেশী বুলি কৈ থাকোঁ, আমাৰ সন্দেহ হয় এইবিলাকে আচলতে অবৈধ বাংলাদেশী। তাঁৰ কাটাৰ মাজেৰে পাৰ হোৱা ব্যক্তিবিলাক কিজানি এইবিলাক ব্যক্তিয়ে গাত তাঁৰৰ দাগ এতিয়ালৈকে যোৱা নাই, এওঁলোকে খিলঞ্জীয়া বিৰোধী কথা কয়। গতিকে আনিছুৰ ৰহমান আপোনাক সকীয়াই দিছোঁ যে গৰিয়ামৰীয়া দেখিসকলৰ লগত খেলা নকৰিব, যি টি কথা নক'ব। গৰিয়ামৰীয়া দেখিসকলে ক'ত কি দালালি কৰিছে আপোনালোকে প্ৰমাণ কৰি দেখুৱাব লাগিব, নহ'লে য'তেই লগ পাম তাতে কিন্তু কাণত ধৰি আঁঠু কৰাই থৈ দিম, এই কথা কিন্তু আমাৰ স্পষ্ট। ভৱিষ্যতত এনেকুৱা বক্তব্য নাৰাখিব। লগতে অখিল গগৈ মহোদয়, শিৱসাগৰ এখন ঐতিহাসিক ঠাই আৰু সেই ঠাইৰ পৰা অখিল গগৈ মহোদয় বিধায়ক হৈছে, উজনিত তেওঁ সদায় খিলঞ্জীয়াৰ কথা কয় আৰু নামনিত এইবিলাক যাবৰ তেওঁলোকে পালি থৈছে। গতিকে 24 ঘণ্টাৰ ভিতৰত ৰাইজৰ দলৰ স্থিতি যদি প্ৰকাশ নকৰে, গোটেই অসম কিন্তু গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদে ৰাইজৰ দলৰ বিৰুদ্ধে তীব্ৰ গণতান্ত্ৰিকভাৱে আন্দোলন গঢ়ি তুলিব, এই কথা স্পষ্ট। আৰু আনিছুৰ ৰহমান ডাগৰীয়া, আপোনাক সকীয়াই দিছোঁ, যদি প্ৰমাণ কৰি দিব নোৱাৰে য'তেই লগ পোৱা হ'ব তাতেই কিন্তু কাণত ধৰি আঁঠু কৰাই থৈ দিম, এই কথা কিন্তু স্পষ্ট। ধন্যবাদ, জয় অসম। চাওক, যোৱাকালি আমি দেখিছোঁ যে ৰাইজৰ দলৰ কেন্দ্ৰীয় মুখপাত্ৰ আনিছুৰ ৰহমানৰ নামৰ ব্যক্তি এজনে গৰিয়ামৰীয়া দেখি লোকসকলক তেওঁ দালাল বুলি সম্বোধন কৰিছে। গতিকে এই ক্ষেত্ৰত আমি সদৌ অসম গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদৰ পৰা ৰাইজৰ দলক আমি তীব্ৰ গৰিহণা দিছোঁ। লগতে এই আনিছুৰ ৰহমান নামৰ ব্যক্তিজনক আমি ক'ব খুজিছোঁ, আমি যে বাংলাদেশী অবৈধ বাংলাদেশী বুলি কৈ থাকোঁ, আমাৰ সন্দেহ হয় এইবিলাকে আচলতে অবৈধ বাংলাদেশী। তাঁৰ কাটাৰ মাজেৰে পাৰ হোৱা ব্যক্তিবিলাক কিজানি এইবিলাক ব্যক্তিয়ে গাত তাঁৰৰ দাগ এতিয়ালৈকে যোৱা নাই, এওঁলোকে খিলঞ্জীয়া বিৰোধী কথা কয়। গতিকে আনিছুৰ ৰহমান, আপোনাক সকীয়াই দিছোঁ যে গৰিয়ামৰীয়া দেখিসকলৰ লগত খেলা নকৰিব, যি টি কথা নক'ব। গৰিয়ামৰীয়া দেখিসকলে ক'ত কি দালালি কৰিছে আপোনালোকে প্ৰমাণ কৰি দেখুৱাব লাগিব, নহ'লে য'তেই লগ পাম তাতে কিন্তু কাণত ধৰি আঁঠু কৰাই থৈ দিম, এই কথা কিন্তু আমাৰ স্পষ্ট। ভৱিষ্যতত এনেকুৱা বক্তব্য নাৰাখিব। লগতে অখিল গগৈ মহোদয়, শিৱসাগৰ এখন ঐতিহাসিক ঠাই আৰু সেই ঠাইৰ পৰা অখিল গগৈ মহোদয় বিধায়ক হৈছে, উজনিত তেওঁ সদায় খিলঞ্জীয়াৰ কথা কয় আৰু নামনিত এইবিলাক যাবৰ তেওঁলোকে পালি থৈছে। গতিকে 24 ঘণ্টাৰ ভিতৰত ৰাইজৰ দলৰ স্থিতি যদি প্ৰকাশ নকৰে, গোটেই অসম কিন্তু গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদে ৰাইজৰ দলৰ বিৰুদ্ধে তীব্ৰ গণতান্ত্ৰিকভাৱে আন্দোলন গঢ়ি তুলিব, এই কথা স্পষ্ট। আৰু আনিছুৰ ৰহমান ডাগৰীয়া, আপোনাক সকীয়াই দিছোঁ, যদি প্ৰমাণ কৰি দিব নোৱাৰে য'তেই লগ পোৱা হ'ব তাতেই কিন্তু কাণত ধৰি আঁঠু কৰাই থৈ দিম, এই কথা কিন্তু স্পষ্ট। ধন্যবাদ, জয় অসম। চাওক, যোৱাকালি আমি দেখিছোঁ যে ৰাইজৰ দলৰ কেন্দ্ৰীয় মুখপাত্ৰ আনিছুৰ ৰহমানৰ নামৰ ব্যক্তি এজনে গৰিয়ামৰীয়া দেখি লোকসকলক তেওঁ দালাল বুলি সম্বোধন কৰিছে। গতিকে এই ক্ষেত্ৰত আমি সদৌ অসম গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদৰ পৰা ৰাইজৰ দলক আমি তীব্ৰ গৰিহণা দিছোঁ। লগতে এই আনিছুৰ ৰহমান নামৰ ব্যক্তিজনক আমি ক'ব খুজিছোঁ, আমি যে বাংলাদেশী অবৈধ বাংলাদেশী বুলি কৈ থাকোঁ, আমাৰ সন্দেহ হয় এইবিলাকে আচলতে অবৈধ বাংলাদেশী। তাঁৰ কাটাৰ মাজেৰে পাৰ হোৱা ব্যক্তিবিলাক কিজানি এইবিলাক ব্যক্তিয়ে গাত তাঁৰৰ দাগ এতিয়ালৈকে যোৱা নাই, এওঁলোকে খিলঞ্জীয়া বিৰোধী কথা কয়। গতিকে আনিছুৰ ৰহমান, আপোনাক সকীয়াই দিছোঁ যে গৰিয়ামৰীয়া দেখিসকলৰ লগত খেলা নকৰিব, যি টি কথা নক'ব। গৰমৰ দিন, আপোনাৰো চুলিকোচাই হওক বা স্কিনখনেই হওক, যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো? লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিস, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। ইমাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা।
গতিকে দেরি কিহর আজিয়ে যোগাযোগ কর 9395305278 অথবা 8638403507 নম্বরত গতিকে আজি ভিজিট কর গুৱাহাটী মহানগরী সুপারমার্কেট বাস্তপর নিচে কাহত ইউনিক ভেনিউ ফিফ ফ্লোর অপোজিট আসাম স্টেট ফায়ার সার্ভিস জিএস রোড গুৱাহাটী।